নমস্কাৰ দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅত মই পুবালী শৰ্মা গোৱাৰ পৰা গ্ৰেপ্তাৰ মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক মহানগৰ আৰক্ষী আৰু গোৱা আৰক্ষীৰ যুটীয়া অভিযানত গোৱাৰ পাঞ্জিবত গ্ৰেপ্তাৰ হল ডিবিষ্টকৰ স্বত্বাধিকাৰী মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন ডিবিষ্টকৰ নামত 7,000 কোটি টকা লুণ্ঠন কৰি আত্মগোপন কৰি আছিল মহাপ্ৰবঞ্চক দীপাংকৰ এ চি পি অমিত মাহাতৰ নেতৃত্বত যোৱা দলে গোৱা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰে মহাপ্ৰবঞ্চক দীপাংকৰক গোৱা আৰক্ষীৰ অপৰাধ শাখাৰ আৰক্ষী অধীক্ষক ৰাহুল গুপ্তাই নিশ্চিত কৰিছে এই তথ্য বৰ্তমান গোৱা আৰক্ষীৰ জিম্মাত আছে দীপাংকৰ বৰ্মন কাইলৈ পাঞ্জিবৰ আদালতত হাজিৰ কৰা ৰিমাণ্ডত গোৱাৰ পৰা গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে 64 দিনৰ পিছত আৰক্ষীৰ জালত পৰিল দীপাংকৰ বৰ্মন 21 আগষ্টৰ পৰা পলাতক হৈ আছিল মহাপ্ৰবঞ্চকটোক ঘটনা পোহৰলৈ অহাৰ পিছতে 19 আগষ্টত প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰ প্ৰেয়সী মনালিছা দাসক আৰক্ষীয়ে লগতে তদন্ত কৰি ডিবিষ্টকৰ কাৰ্যালয়ৰ একাউণ্টেণ্ট জিন্তুমণি কলিতাক গ্ৰেপ্তাৰ কৰিছিল কেলেংকাৰীত জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল দীপাংকৰৰ পিতৃ মাতৃৰ লগতে চি এ গুৱাহাটীত বিলাসী কাৰ্যালয় খুলি দীপাংকৰে পেলাইছিল জাল ট্ৰেডিং কেলেংকাৰীত বিশাল ছবিৰ গোচৰতকৈ দীপাংকৰ বৰ্মনৰ গোচৰ কিছু পৃথক কাৰণ দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে মহানগৰীৰ লগতে মণিপুৰ হায়দৰাবাদকে ধৰি কেইবাখনো ৰাজ্যৰ থানাত ৰুজু হৈ আছে গোচৰ গুৱাহাটীত তদন্ত চলোৱাৰ পিছতে হায়দৰাবাদলৈকেও তদন্তৰ বাবে চোচৰাই নিব পাৰে দীপাংকৰক বৰ্তমান চি বি আয়ে কৰি আছে ট্ৰেডিং কেলেংকাৰীৰ তদন্ত ডিবিষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰি সময়মতে পোৱা নাছিল প্ৰাপ্য ধন সময়ত দীপাংকৰ বৰ্মনে দিব পৰা নাছিল গ্ৰাহকৰ ধন এই ক্ষেত্ৰত দীপাংকৰ প্ৰেয়সীয়েও গ্ৰাহকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আছে প্ৰেয়সীৰ কথামতে সেই গ্ৰাহকক আদায় দিছিল ধন কেইবা মাহ ধৰি ধন আদায় নোপোৱাত অসন্তুষ্ট গ্ৰাহকে হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি কৰিছিল তেতিয়াই পোহৰলৈ আহিছিল ডিবিষ্টক ব্ৰকিং কেলেংকাৰীৰ তথ্য বিহালীত গৰম হৈ পৰিছে নিৰ্বাচনী বতাহ এইবাৰ গৌৰৱ গগৈক প্ৰত্যাহ্বান বিধায়ক পদ্ম হাজৰিকাৰ বিহালী যোৰহাট নহয় নৰ্থ বেংকত মই আছো এই হুংকাৰ পদ্ম হাজৰিকাৰ কংগ্ৰেছ দলক প্ৰতাৰক বিশ্বাসঘাতক আখ্যা পদ্ম হাজৰিকাৰ গৌৰৱক কটাক্ষ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ প্ৰসংগ উত্থাপন হাজৰিকাৰ গৌৰৱে শান্তিৰ কথা কয় কিন্তু তৰুণ গগৈৰ দিনৰ অশান্ত অসমৰ কথা নাজানে গৌৰৱ গগৈ নৰ্থ বেংকৰ ৰাইজৰ ক্ষোভ বুজি পোৱা নাই পূৰ্বৰ চৰকাৰৰ দিনত ঢেকীয়াজুলিৰ পৰা গহপুৰলৈকে হোৱা হত্যা হিংসাৰ কথা নাজানে গৌৰৱে কংগ্ৰেছৰ শাসনত নাছিল মানুহৰ নিৰাপত্তা তৰুণ গগৈৰ শাসনত বিহালী বনাঞ্চলত অৰুণাচলী আততায়ীৰ হাতত বহু অসমীয়াৰ প্ৰাণ গ'ল বুলিও তেওঁ মন্তব্য কৰে হিমাজুলী সোণাজুলীত উগ্ৰপন্থীয়ে মাতৃৰ বুকুতে দেৱশিশুক হত্যা কৰিছিল তেওঁ 23 নৱেম্বৰৰ পাছত গৌৰৱে এনেকুৱা কথা নকয় বুলি গৌৰৱ গগৈক তীব্ৰ কটাক্ষ কৰে চতিয়াৰ বিজেপিৰ বিধায়কজনে ডিব্ৰুগড় মহানগৰৰ মাজমজিয়াত সুৰাবত্ত যুৱতীৰ তাণ্ডৱ এখন I-20 বাহনেৰে এফালৰ পৰা বহতিয়াই নিলে কেইবাখনো বাহনৰ লগতে কেইবাজনো লোকক ডিব্ৰুগড়ৰ অতি ব্যস্ত পি এন ৰোডৰ পৰা থানা চাৰিআলিৰ নিৰ্মীয়মান ফ্লাইঅভাৰলৈকে বহু ঠাইত দুৰ্ঘটনা সংঘটিত কৰি তাণ্ডৱ চলাই যুৱতীগৰাকী নিৰ্মীয়মান ফ্লাইঅভাৰৰ তলত এখন কমাৰশালত বাহনখন প্ৰৱেশ কৰা 3জন কৰ্মচাৰী গুৰুতৰভাৱে আহত হয় সংকটজনক অৱস্থাত আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইফালে দুৰ্ঘটনা সংঘটিত কৰা যুৱতীগৰাকীক উত্তৰ মধ্যম সোধাই একাংশ স্থানীয় মহিলা ধলাই সমষ্টিত বিজেপিৰ উপ নিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰসৱনৰ চেষ্টা কৰিছে শীৰ্ষ নেতৃত্বই দল ত্যাগী অসন্তুষ্ট অমিয়কান্তি দাসক বুজাবলৈ চেষ্টা কৰিছে বিজেপি নেতৃত্বই দলীয় টিকট নাপাই বিজেপি ত্যাগ কৰিছিল অমিয়কান্তি দাসে দল ত্যাগ কৰি ইতিমধ্যে নিৰ্দলীয়ভাৱে মনোনয়ন দাখিল কৰিছে অমিয়ই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বিধায়ক কৌশিক ৰায়ে অমিয়কান্তি দাসক সাক্ষাৎ কৰে 2 এদিনতে ধলাইলৈকৈ অমিয়কান্তি দাসক সাক্ষাৎ কৰিব মন্ত্ৰী জয়ন্ত বৰুৱাই কৌশিক ৰায়ে সাক্ষাৎ কৰি অমিয়কান্তি দাসক মনোনয়ন প্ৰত্যাহাৰ কৰাৰ বাবে আবেদন আহ্বান চলাইছে মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ বিনিময়ত বিজেপিয়ে 2টা প্ৰস্তাৱ দিছে অমিয়কান্তি দাসক বিজেপিৰ টোপ পাই পৰৱৰ্তী সময়ত অমিয়কান্তি দাসে কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া সময়ত পৰিলক্ষিত হ'ব নলবাৰীৰ সৰিয়হস্থলীত অসম জাতীয় পৰিষদৰ সাংগঠনিক সভাত উপস্থিত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ কংগ্ৰেছে অসম মিত্ৰজোঁটৰ পৰা আঁতৰি গৈ তেওঁলোকে সামূহীয়া ক্ষতি কৰিব বুলি কয় গগৈ ডিব্ৰুগড় দুৰ্ঘটনাত এ ডি আৰ পৰীক্ষাৰ্থীৰ মৃত্যু চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ আহি মৃত্যু এজন যুৱকৰ দুৰ্ঘটনাত মিলন গগৈ নামৰ পৰীক্ষাৰ্থীজনৰ মৃত্যু মৃত মিলন গগৈৰ ঘৰ টিংখাগড় ৰাইডঙীয়াত ঠাকুৰ থান বজাৰৰ সমীপত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা চতুৰ্থ বৰ্গৰ চাকৰিত বি এ এম এ প্ৰাৰ্থীৰ ভিৰ বি এ এম এ পাছ কৰা প্ৰাৰ্থী বহিল 8ম-10ম শ্ৰেণীৰ অৰ্হতাৰ পৰীক্ষাত দেওবাৰে চতুৰ্থ বৰ্গত পৰীক্ষা দিবলৈ অহা এইসকল প্ৰাৰ্থীৰ বহুজনে বহিছে তৃতীয় বৰ্গৰ পৰীক্ষাটো ট্ৰেডিং কাণ্ডৰ ক্ষিপ্ৰ তদন্ত চি বি আইৰ বিশাল চুমি তাৰ্কিকৰ জব্দ কৰা সামগ্ৰী চমজি ল'লে চি বি আয়ে ডিব্ৰুগড় আৰক্ষীয়ে জব্দ কৰিছিল বিশাল চুমি তাৰ্কিকৰ সামগ্ৰী আন অভিযুক্তৰো সামগ্ৰী জব্দ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে ট্ৰেডিং কাণ্ডৰ অভিযুক্তৰ সামগ্ৰী লৈ গুৱাহাটীলৈ আহিছে চি বি আইৰ দল
ATM লুটিবলৈ আহি মহানগৰ আৰক্ষীৰ জালত ছয় কুখ্যাত চোৰ বগালপৰা পৰা সেপ্ৰলেট বাহনৰে আহি ATM লুটৰ পৰিকল্পনা ৰচিছিল ছয় চোৰে ধৃত চোৰকেইটা ৰাজিবুল ইছলাম নিজামুদ্দিন জুলফিকুৰ আলী ভুট্টু শহীদুল ইছলাম মিজানুৰ ৰহমান মফিদুল ইছলাম দিছপুৰৰ এখন লজ আৰু এবিচিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছয় যুৱকক ধৃত ছয় যুৱকৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এখন লঠিবিহীন সেপ্ৰলেট বাহন এই বাহনখনৰ জৰিয়তে পূৰ্বে সংঘটিত কৰিছিল ATM চুৰিৰ ঘটনা জুৱাৰ আড্ডাস্থলীলৈ পৰিণত ধুবুৰী চহৰ এই চহৰখনৰ পাৰ্শ্বৱৰ্তী একাংশ দুৰ্গম অঞ্চলত এফালে নাও খেল প্ৰতিযোগিতাৰ গইনালৈ জুৱাৰ আড্ডা বহাৰ অভিযোগ উঠিছে আনকি কালি পূজাৰ গইনালৈ চহৰখনৰ ঠায়ে ঠায়ে জুৱাৰ আড্ডা আৰম্ভ হোৱাৰ অভিযোগ মহানগৰীত সুৰাপাৰীৰ ভয়ংকৰ কাণ্ড শনিবাৰে নিশা মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবে উদণ্ড যুৱকৰ দলে জ্বলাই দিলে পদপথৰ দোকান ভাঙি চুৰবাৰ কৰিলে কেইবাখনো পদপথৰ দোকান ছয় মাইলৰ উৰণ ক্ষেত্ৰৰ সমীপত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা ছয় মাইলৰ একাংশ ব্যৱসায়ীৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰাপায়ীয়ে গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিতে এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিলে আন এখন দোকান কেৱল ইমানেই নহয় গুণ্ডা বাহিনীৰ আক্ৰমণত আহত কেইবাজনো ব্যৱসায়ী উৰণ সেতুৰ তলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা এগৰাকী প্ৰত্যক্ষদৰ্শী মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰে এই ভয়ংকৰ কাণ্ড জাগীৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ দুৰ্বৃত্তৰ কৰ্তব্যৰত অৱস্থাত জাগীৰোডৰ দুজন যানবাহন শাখাৰ আৰক্ষীক আক্ৰমণ কৰে দুৰ্বৃত্তই শনিবাৰে নিশা সংঘটিত হৈছে এই ঘটনা দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যানবাহন শাখাৰ দুই আৰক্ষী দীপেন নাথ আৰু এমতাদুল হক জাগীৰোডৰ ফকটগাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ গাড়ীখনত চাৰিজন দুৰ্বৃত্ত আছিল বৰ্তমানলৈকে জাগীৰোড আৰক্ষীয়ে এজনো দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিব পৰা নাই লামডিং ৰেলৱে ষ্টেচনত পিষ্টলসহ এগৰাকী মহিলা আৰু দুজন লোকক গ্ৰেপ্তাৰ নামনি মোৱা 15604 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক লোক কেইজনৰ পৰা উদ্ধাৰ কৰিছে এটা 9mm পিষ্টল আৰু 5 গুলী লামডিঙত ৰেল আৰক্ষীৰ অভিযানত উদ্ধাৰ পিষ্টলসহ গুলী ডিবাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ পৰিকল্পনা কৰিছিল গ্ৰেপ্তাৰ কৰা লোককেইজনৰ নাম সুদীপ মালাকাৰ ডিবাপুৰৰ লিখামলা ধুং আৰু এগৰাকী যুৱতী মহানগৰীত চোৰৰ টিঘিল খিলনি ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে 20 লাখ টকাৰ সোণৰ গহনা আৰু নগদ ধন পাঞ্জাবাৰীৰ লিম এনক্লেভৰ ব্লক এৰ প্ৰথম মহলাত সংঘটিত হৈছে এই লুটপাতৰ ঘটনা ৰাস উদযাপন কমিটিসমূহলৈ 25,000 টকাকৈ অনুদান আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে উৎফুল্লিত হৈ পৰিছে ৰাস সমিতিসমূহ দেওবাৰে মুখ্যমন্ত্ৰীয়ে এই ঘোষণা কাদৰণি জনাইছে শিৱসাগৰ বেতবাৰীৰ আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতি ধুবুৰীৰ টিপকাই নদীত সংঘটিত নাও দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু দেওবাৰে পুৱা চলা অভিযানত এটি 3 বছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ পুৱাৰ ভাগত নূৰ আখতাৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ শনিবাৰে নিশাৰ পৰা নিৰ্দিষ্ট হৈ আছিল নূৰ আখতাৰ নামৰ শিশুটি শনিবাৰে নিশা দুৰ্ঘটনাত পতিত হৈছিল বিবাহ যাত্ৰী কঢ়িওৱা নাওখন দুখন যন্ত্ৰচালিত নাৱৰ মাজত হৈছিল মুখামুখি সংঘৰ্ষ নাওখনত আছিল 34 গৰাকী বিবাহ যাত্ৰী 33 গৰাকীক নদীৰ বুকুৰ পৰা সুকলমে উদ্ধাৰ কৰা হৈছে শিলচৰৰ ডায়েগনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ অভিযোগ ৰোগীৰ পৰিয়ালে মালিক আৰু চিকিৎসকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ডায়েগনষ্টিক চেণ্টাৰটোত থকা পৰীক্ষাৰ অন্তত এগৰাকী ৰোগীৰ দেহত ষ্টোন ধৰা পৰে কিন্তু আন ঠাইত কৰা পৰীক্ষাৰ অন্তত সেই ৰিপৰ্ট ভুল প্ৰমাণিত হয় কামপুৰৰ লুটুবাৰীত ভয়ংকৰ অগ্নিকাণ্ড শনিবাৰে নিশা অগ্নিকাণ্ডত আছিফ আহমেদ আৰু ছাদিকুল ইছলামৰ দুখনকৈ দোকান জ্বলি ভস্মীভূত হয় অগ্নিকাণ্ডত প্ৰায় 5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিগ্ৰস্ত হয় উত্তৰ অসমৰ ৰাইজৰ বাবে সুখবৰ গহপুৰৰ পৰা কুলাজানলৈ 2027 বৰ্ষৰ ভিতৰত নিৰ্মাণ আৰম্ভ হ'ব 4-লেনযুক্ত পথ অহা 6 মাহৰ ভিতৰত পুনৰ যাতায়াত সুচল হৈ উঠিব ধেমাজিৰ কুলাজানৰ পৰা ডিব্ৰুগড়ৰ চুকাফা তিনিআলি সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো গৰাখহনীয়াৰ কবলত গহপুৰৰ দক্ষিণ অঞ্চল ব্ৰহ্মপুত্ৰৰ সুঁতি লিমাৰঘাট নদীৰ খহনীয়াৰ ফলত ৰাওনামুখ পঞ্চায়তৰ বহু লোকে হেৰুৱাইছে ঘৰ বাৰী মাটি চৰকাৰক খহনীয়া প্ৰতিৰোধৰ বাবে আবেদন জনাইছে যদিও কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ বছৰৰ 6টা মাহে কৃত্ৰিম বানত বুৰ গৈ থাকে উত্তৰ গুৱাহাটীৰ বহু অঞ্চল এই সন্দৰ্ভত কৃত্ৰিম বানত আবদ্ধ লোকসকলে বহু আবেদন নিবেদন কৰাৰ পাছতো কামৰূপ জিলা প্ৰশাসন কিংবা উত্তৰ গুৱাহাটী পৌৰসভাই গুৰুত্ব নিদিয়াৰ অভিযোগ নুমলীগড়ত বন্যশস্যৰ উপদ্ৰৱ অব্যাহত নুমলীগড়ৰ গুটিবাৰী অঞ্চলৰ এখন চাহ বাগিচাৰ মাজত দুই গজৰাজে যুঁজ কৰাৰ নান্দনিক দৃশ্য প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত বন্দী গজৰাজৰ এই যুঁজ চাবলৈ বহু লোকে ভিৰ কৰে অঞ্চলটো কলিয়াবৰত অব্যাহত বাঘৰ আতংক হাতীমুৰাত দুটা ঢেকীয়াপতীয়া বাঘৰ বিচৰণ বাঘে নিধন কৰিলে এটা ছাগলী হাতীমুৰাৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত অৱস্থান কৰি আছে এটা বাঘে হাতীমুৰা পাহাৰৰ হাবিত অৱস্থান কৰি আছে আনটো বাঘে শনিবাৰৰ পৰা দুদিনীয়াকৈ কলিয়াবৰৰ নিজ চিলাবন্ধাত অনুষ্ঠিত হৈছে মহাপালনাম মহোৎসৱ
এক হৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাতা আচাৰ্য শ্ৰী শ্ৰী ইলাৰাম দাস বাপ ঈশ্বৰৰ তিৰুভাৱ তিথি উপলক্ষে উদযাপন কৰা হৈছে মহাপালনা মহোৎসৱ শিৱসাগৰৰ ধিতাৰ পুখুৰীত ৰাইজৰ সহযোগত ছটা নামঘৰত আয়োজন কৰা হৈছে সদৌ অসম ভাওনা সমাৰোহ 24 অক্টোবৰৰ পৰা 30 অক্টোবৰলৈকে অনুষ্ঠিত এই সমাৰোহত সাতদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে মহানগৰী খানাপাৰাস্থিত পদাধিকাৰী মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান গোৱাত অনুষ্ঠিত 24 সংখ্যক ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ খেলত অসমৰ পাঁচজন খেলুৱৈয়ে নটা পদক অৰ্জন কৰাৰ বাবে অসম পেৰা অলিম্পিক সন্থাই জনাই সম্বৰ্ধনা চলিত বৰ্ষৰ 15 নৱেম্বৰত মুক্তি লাভ কৰিব অভিমন্যু নামৰ ছবিখনে বাস্তৱ পটভূমিৰ আধাৰত নিৰ্মিত নতুন অসমীয়া কথাছবি অভিমন্যুৰ প্ৰযোজনা শব্দম এণ্টাৰটেইনমেণ্টৰ হৈ মতলেবুদ্দিন আহমেদৰ সহ প্ৰযোজনা সবেহা শব্দম আৰু কাৰ্যবাহী প্ৰযোজনা দেৱজিৎ মজুমদাৰ গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিচ মাছৰ উজান উভয় নদী হৈ পৰিছে জলেশ্বৰৰ মাছৰ বজাৰৰ ইলিচ মাছ জলেশ্বৰৰ বজাৰত পানীৰ দৰত বিক্ৰী হৈছে ইলিচ মাছ 300-400 টকালৈকে বিক্ৰী হৈছে প্ৰতি কিলো ইলিচ মাছ তামাৰহাটৰ মেধাৱী ছাত্ৰ মহম্মদ আবু হাছমিউদ দোহাৰ সফলতা ধুবুৰী জিলাৰ তামাৰহাটৰ হৰিপুৰ গাঁৱৰ মহম্মদ আবু হাছমিউদ দোজাই 2024 চনৰ নেশ্যনেল ডিফেন্স একাডেমীত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে সংগীতাচাৰ্য লক্ষীৰাম বৰুৱা সদনত অসম সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় ধ্ৰুপদী ভাষাৰ দিন এই অনুষ্ঠানত অসম সাহিত্য সভাৰ বিভিন্ন জিলাৰ প্ৰতিনিধি তথা কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলে অংশগ্ৰহণ কৰে মেজিক কুকৰ নতুন নুডলছ মুকলি হোটেল ভিভান্তাত মুকলি কৰা হয় মেজিক কুকৰ নতুন নুডলছ এই নতুন নুডলছ বিধে দীপাৱলীৰ সময়ত খাদ্য ৰক্ষীসকলক দিব নতুন সোৱাদ এই অনুষ্ঠানত মেজিক কুকৰ ভোট জলকীয়া নামৰ এটি পেকেট মুকলি কৰা হয় কৃষ্ণগুৰু আধ্যাত্মিক যুৱ সমাজৰ দ্বিবাৰ্ষিক অধিৱেশন খানাপাৰা খেলপথাৰত 21 সংখ্যক অধিৱেশন হৰিনামাৰে মুখৰিত অধিৱেশনস্থলী অনুষ্ঠানত অংশগ্ৰহণ কৰে ভাৰতৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কাজিৰঙাত অনুষ্ঠিত সদৌ অসম ভিত্তিক দিবানৈশ ফুটবল প্ৰতিযোগিতাত বিদেশী মূলৰ খেলুৱৈৰ অংশগ্ৰহণ এই ফুটবল প্ৰতিযোগিতাত নৰ্থ ইষ্ট আলিয়াৰ দলটোৰ হৈ আইভৰি কষ্ট দেশৰ আদামা নামৰ খেলুৱৈগৰাকীয়ে কৰে অংশগ্ৰহণ বজাৰত এতিয়া বিশাল ছবিৰ ফটকা বৰপেটাৰ বজাৰত 2500 টকাত বিশাল আৰু 1500 টকাত ট্ৰেডিং ফুলজাৰী উপলব্ধ পূৰ্বে লাডেন নামেৰে জনাজাত আতচবাজীৰ এইবাৰ নাম দিয়া হ'ল বিশাল 1500 টকীয়া ফুলজাৰীৰ নাম সলনি কৰি নাম দিয়া হ'ল ট্ৰেডিং ব্যাপক কৰফাকিৰে নগাঁৱত ফটকাৰ ব্যৱসায় চলাইছে 100 অনা অসমীয়া ব্যৱসায়ীয়ে এই ক্ষেত্ৰত ৰহস্যজনকভাৱে নীৰৱ ভূমিকা পালন কৰিছে নগাঁও জিলা প্ৰশাসনে বজাৰ ভৰি পৰিছে বিবিধ ধৰণৰ ফটকা আতচবাজীৰে পোহৰৰ উৎসৱ দীপাৱলী সমাগত বোকা খাতত মাটিৰ চাকি ধূনাবাতি আদি মাটিৰ সামগ্ৰী নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল কিন্তু মিঠাতেলৰ মূল্য বৃদ্ধিৰ বাবে বোকা খাতৰ মৃৎশিল্পীসকলৰ উপাৰ্জনত পেলাইছে বিৰূপ প্ৰভাৱ সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো চলিছে দীপাৱলীৰ প্ৰস্তুতি বিভিন্ন ধৰণৰ ফটকাৰ সমান্তৰালকৈ বজাৰ ভৰি পৰিছে ৰং বিৰঙী বিভিন্ন লাইটেৰে দীপাৱলী উপলক্ষে বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে কলিয়াবৰৰ আমবাগান বজাৰ দীপাৱলীৰ প্ৰাক মুহূৰ্তত বজাৰত উপলব্ধ হৈছে লক্ষাধিক টকাৰ সামগ্ৰী এইবেলি দীপাৱলী উপলক্ষে মীমাশ্ৰী কলিতা নামৰ মহিলাগৰাকীয়ে প্ৰস্তুত কৰিছে কেইবাটাও প্ৰকাৰৰ মমবাতি দীপাৱলীত পোহৰাই তুলিবলৈ সাজু মীমাশ্ৰীৰ এই ৰঙীন মমবাতিসমূহ দীপাৱলীৰ প্ৰাক্ষণত বাক্সাৰ ৰূপহীৰ ৰাজাবিল গাঁৱত মৃৎশিল্পীসকলৰ ব্যস্ততা বিগত কিছুদিনৰ পৰা বজাৰত বিক্ৰী কৰিবলৈ ৰূপহীৰ ৰাজাবিল গাঁৱৰ মৃৎশিল্পীসকলে তৈয়াৰ কৰি উলিয়াইছে হাজাৰ হাজাৰ মাটিৰ চাকি দীপাৱলীলৈ মাজত মাত্ৰ 3 দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ আতচবাজীৰ দোকানত দেখা গৈছে গ্ৰাহকৰ ভিৰ বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰ কম প্ৰাবল্যৰ আতচবাজী বিক্ৰীতহে অধিক গুৰুত্ব দিছে ব্যৱসায়ীসকলে 35 লাখ টকাৰ বাজেটেৰে কৰিমগঞ্জত জাক জমকতাৰে পালন কৰিবলৈ সাজু হৈছে কালী পূজা কৰিমগঞ্জ চহৰত কেইবাখনো বিগ বাজেটৰ পূজা অনুষ্ঠিত হ'ব এইবেলি ইয়াৰ ভিতৰত 5খন পূজা কমিটিৰ বাজেট হৈছে 20 লাখ টকা করিমগঞ্জৰ আটাইতকৈ বিগ বাজেটৰ পূজাখন হৈছে করিমগঞ্জ কলেজৰ খেলপথাৰত অনুষ্ঠিত হবলগীয়া ৰক্তিমাফ ক্লাবৰ পূজা প্ৰায় 35 লাখ টকা বাজেটেৰে আয়োজন কৰা হৈছে কালী পূজা অযোধ্যাৰ ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজাৰ মণ্ডপ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নীতা আম্বানীয়ে 1 লাখৰো অধিক শিশু আৰু মহিলাক বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসাৰ প্ৰতিশ্ৰুতি দিছে ৰিলায়েন্স ফাউণ্ডেশ্যনে নতুন স্বাস্থ্যসেৱাৰ পৰিকল্পনাৰ অংশ হিচাপে এই সেৱা আগবঢ়াব প্ৰতিগৰাকী ভাৰতীয় কম খৰচত বিশ্বমানৰ স্বাস্থ্যসেৱা আগবঢ়োৱাৰ উদ্দেশ্যে আৰম্ভ কৰিছে ছাৰ এইচ এন ৰিলায়েন্স ফাউণ্ডেশ্যন হাস্পতালে এই হাস্পতালখনে 10 বছৰ সম্পূৰ্ণ কৰা উপলক্ষে স্বাস্থ্যসেৱা আগবঢ়োৱাৰ কথা ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষগৰাকীয়ে ঘোষণা কৰিছে
স্বাস্থ্য সেৱা পৰিকল্পনা অংশ হিচাপে জন্মগতভাৱে হৃদৰোগত ভোগা 50,000 শিশুৰ বিনামূলীয়া স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসা কৰোৱা হ'ব একেদৰে স্তন বা সার্ভাইকেল কেন্সাৰৰ ৰোগত ভোগা 50,000 মহিলাৰ বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব জম্মু কাশ্মীৰত ভাৰতীয় সেনাৰ বৃহৎ সফলতা পুঞ্চত পাকিস্তানী সন্ত্ৰাসবাদীৰ গোপন ঘাটি উদ্ধাৰ সেনাই উৎখাত কৰা সন্ত্ৰাসবাদীটোৰ ঘাটি সেনাৰ অভিযানত ঘাটিটোৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জব্দ মুম্বাইৰ বান্দ্ৰাস্থিত টাৰ্মিনাছ ষ্টেচনৰ এক নম্বৰ প্লেটফৰ্মত পদপিষ্টৰ ঘটনা হঠাৎ এখন যাত্ৰীবাহী ৰেল অহাৰ পাছতে যাত্ৰীসকলে দৌৰা দৌৰি কৰাত পদপিষ্ট হোৱা ঘটনা সংঘটিত হৈছে এই ঘটনাত 9 জন লোক আহত হৈছে উত্তৰ প্ৰদেশৰ কানপুৰত 4 মাহ পূৰ্বে নিৰুদ্দেশ হোৱা মহিলাৰ মৃতদেহ উদ্ধাৰ জিমৰ প্ৰশিক্ষকে মহিলাগৰাকীক হত্যা কৰাৰ কথা স্বীকাৰ আৰক্ষীৰ সোধপোছত পোহৰলৈ অহা এই ঘটনাই সমগ্ৰ উত্তৰ প্ৰদেশত চাঞ্চল্যৰ সৃষ্টি কৰিছে দেনাৰ প্ৰভাৱ পৰিছে অসমৰ সমীপৰ জলপাইগুৰি জিলাত তিস্তা নৈৰ পাৰৰ জিলাখনত সম্প্ৰতি দেনাৰ প্ৰভাৱত লেণ্ডফলৰ সৃষ্টি হৈছে ইতিমধ্যে ত্ৰাসিত কৃষকসকলে সময়মতে যুদ্ধকালীন তৎপৰতাৰে শস্য চপোৱা কাম আৰম্ভ কৰিছে উত্তৰ প্ৰদেশৰ আমৰোহা দুৰ্লভ প্ৰজাতিৰ মৃত পেংগুলিন বা বনৰৌ উদ্ধাৰক লৈ চাঞ্চল্য ইতিমধ্যে দুষ্প্ৰাপ্য প্ৰজাতিৰ বনৰৌটোক চাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহৰ সোঁত বৈছে হাৰিয়ানাৰ মহিলা আৰক্ষীক বাছ ভাড়া খোজাৰ বাবে আৰক্ষীয়ে বিহিলে জৰিমনা হাৰিয়ানাৰ পৰা ৰাজস্থানলৈ গৈ থকা এখন বাছত যাত্ৰা কৰা হাৰিয়ানা আৰক্ষীৰ মহিলা কনিষ্টেবলগৰাকীক ভাড়া বিচৰাৰ বাবে মহিলা আৰক্ষীগৰাকীয়ে হাৰিয়ানা আৰক্ষীৰ সতীৰ্থক খবৰ দি বাছখন ৰখাই জৰিমনা বিহায় ৰাজস্থানৰ উদয়পুৰত শোকাবহ ঘটনা শনিবাৰে দুপৰীয়া খেতিপথাৰত কাম কৰি থকা পৰা উভতি অহাৰ পথত দুৰ্ঘটনাক্ৰমে কুঁৱাত পৰি মৃত্যু হয় এগৰাকী কিশোৰীৰ কিশোৰীগৰাকীৰ ঘৰৰ সমীপৰ প্ৰকাণ্ড কুঁৱাটোলৈ কি কাৰণে গৈছিল তাক লৈ সৃষ্টি হৈছে চাঞ্চল্য চন্দ্ৰযান 3ৰ সফলতাৰ পাছত লক্ষ্য গগনযান আৰু চন্দ্ৰযান 4 2026 চনত গগনযান 2028 চনত চন্দ্ৰযান 4ৰ পৰিকল্পনা ইছৰোৰ অধ্যক্ষ এছ সোমনাথে সদৰি কৰিছে এই কথা আয়কৰ পৰিশোধ কৰা ধনাঢ্য ভাৰতীয়ৰ সংখ্যা 5 গুণলৈ বৃদ্ধি 2012-13 বিত্তীয় বৰ্ষত কৰদাতাৰ সংখ্যা আছিল 44,000 বিপৰীতে 2023-24 বিত্তীয় বৰ্ষত কোটিপতি কৰদাতাৰ সংখ্যা 2.2 লাখলৈ বৃদ্ধি মন কী বাতত ডিজিটেল গ্ৰেপ্তাৰ কেলেংকাৰী সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সতৰ্কবাণী চাইবাৰ সুৰক্ষাৰ আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইজৰাইলৰ ইৰাণ আক্ৰমণক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়া শুকুৰবাৰে নিশা ইৰাণত দীৰ্ঘ দূৰত্বভেদী ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছিল ইজৰাইলে ইজৰাইলক ক্ষতি কৰিবলৈ চেষ্টা কৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব ইৰাণ শুকুৰবাৰে ইৰাণৰ কেইবাটাও স্থানত মিছাইলেৰে আক্ৰমণ কৰাৰ পাছত ইজৰাইলৰ সেই সকিয়নি প্ৰদান কৰে ইৰাণক মধ্য প্ৰাচ্যত ইজৰাইলে শান্তি বিচাৰে যদিও ইৰাণৰ পৰা অহা ভাবুকিসমূহৰ প্ৰত্যুত্তৰ দিবলৈ সাজু ইজৰাইল ভাৰতত থকা দেশখনৰ ৰাষ্ট্ৰদূত ৰিউভেন আজাৰে প্ৰকাশ কৰা তথ্য অনুসৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইৰাণৰ পৰা অহা ভাবুকিসমূহ প্ৰতিৰোধ কৰিবলৈ ইজৰাইলৰ ক্ষমতা আছে ইৰাণৰ বহু লক্ষ্যত আঘাত কৰাৰ ক্ষমতা আছে ইজৰাইলৰ ইজৰাইলে কৰা আক্ৰমণ ইৰাণৰ ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাই ৰোধ কৰিবলৈ সক্ষম নহয় কিয়নো ইৰাণৰ ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাক লক্ষ্য কৰি শুকুৰবাৰে ইজৰাইলে চলাইছিল আক্ৰমণ হাবাছ আৰু হিজবুল্লাৰ সৈতে ইজৰাইলৰ বিৰুদ্ধে ইৰাণ ছায়া যুদ্ধত লিপ্ত হোৱাৰ অভিযোগ ইজৰাইলী ৰাষ্ট্ৰদূতগৰাকীৰ ইতিপূৰ্বে 1 অক্টোবৰত ইৰাণে ইজৰাইললৈ লক্ষ্য কৰি প্ৰায় 200টা বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল যিয়ে চৰু পুদকাই দিছিল ইৰাণৰ দৰে ৰাষ্ট্ৰ মেক্সিকোত ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ পাছতে 10 খাৱৈত বাগৰি পৰিল বাছ আৰু ট্ৰেক্টৰ দুৰ্ঘটনাত 19 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈ আন 6 জন লোক মেক্সিকোৰ মধ্য ৰাজ্য জাকাটেকাছত সংঘটিত হৈছে এই ঘটনা মুখ্যমন্ত্ৰীলৈ ধন্যবাদ জনালে মাজুলীৰ সন্মিলিত শিল্পী সমাজে প্ৰতিখন ৰাস মঞ্চলৈ 25,000 টকা আৰু পঞ্জীয়ন মাচুল ৰেহাই দিয়াৰ ঘোষণাৰ পাছতে মুখ্যমন্ত্ৰীক জনালে কৃতজ্ঞতা এই ঘোষণাই ৰাস মঞ্চসমূহক অধিক উদ্যমেৰে ৰাস অনুষ্ঠিত কৰিব বুলি আশা সকলোৰে ৰাস সমিতিসমূহৰ লগত আলোচনাত বহা মন্ত্ৰী ৰণোজ পেগুলৈও ধন্যবাদ জনালে সন্মিলিত শিল্পী সমাজৰ সভাপতি প্ৰভাত বৰা বুঢ়া ভকতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 115 সংখ্যক মন কী বাতত আজি দেশবাসীক সম্বোধন কৰে মন কী বাতত প্ৰধানমন্ত্ৰীগৰাকীয়ে কেইবাটাও বিষয় উপস্থাপন কৰে বিশেষকৈ আত্মনিৰ্ভৰ ভাৰতক লৈ গুৰুত্বপূৰ্ণ মন্তব্য কৰে মোদীয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে আত্মনিৰ্ভৰশীলতা কেৱল আমাৰ নীতিয়েই নহয় ই আমাৰ আৱেগ হৈ পৰিছে আত্মনিৰ্ভৰশীল ভাৰত অভিযান এক গণ আন্দোলনলৈ পৰিণত হৈছে ইয়াৰ লগতে পুনৰ ভোকেল ফৰ লোকেলৰ প্ৰসংগ উত্থাপন কৰে মোদীয়ে এই উৎসৱৰ বতৰত সকলোকে স্বাৱলম্বী ভাৰতৰ এই অভিযানক শক্তিশালী কৰি তোলাৰ আহ্বান জনালে প্ৰধানমন্ত্ৰীয়ে বজাৰ কৰাৰ ক্ষেত্ৰতো ভোকেল ফৰ লোকেল বতৰে কৰাৰ আহ্বান মোদীৰ আমি ভাৰতক কেৱল স্বাৱলম্বী কৰাই নহয় আমাৰ দেশখনক উদ্ভাৱনৰ বিশ্বব্যাপী শক্তিকেন্দ্ৰ হিচাপে প্ৰতিষ্ঠা কৰিব লাগিব বুলি মন্তব্য কৰে মোদীয়ে
লক্ষীমপুৰৰ হাৰবতীত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত আজি আৰজি বৰুৱা সুৱৰণী স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতাত চূড়ান্ত খেল উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। তিনিদিনীয়া কাৰ্যসূচীৰে হাৰবতী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত ফুটবল খেলখনত অসমৰ মুঠ 25টা দলে যোগদান কৰে। চূড়ান্ত খেলখন অনুষ্ঠিত হয় শিৱসাগৰ আৰু শোণিতপুৰ জিলাৰ মাজত। চূড়ান্ত খেলত 2-1 ব্যৱধানত জয়লাভ কৰে শিৱসাগৰ জিলা ফুটবল দলে। দীপাৱলীৰ প্ৰাক্ষণত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীলৈ সুখবৰ। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বৰগীয়া বানচ বৃদ্ধি। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ ডি এ 3% বৃদ্ধি। 53% বৃদ্ধি পালে কৰ্মচাৰীৰ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ ডি এ। পূৰ্বে 50% আছিল ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ ডি এ। জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ ডি এ বৃদ্ধি। ডিচেম্বৰৰ পৰা কৰ্মচাৰীয়ে পাব বৰ্ধিত ডি এ। ৰাজ্যিক কৰ্মচাৰীয়ে পাব 4 মাহৰ বকেয়া ধন। 4টা কিস্তিত কৰ্মচাৰীক দিয়া হ'ব 4 মাহৰ বকেয়া। কেন্দ্ৰীয় কৰ্মচাৰীক হ'ব পৰ্যায়ৰ হ'ল ৰাজ্যিক পৰ্যায়ৰ কৰ্মচাৰী ডি এ। কাইলৈ ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে পাব দৰমহা। এইবাৰ দীপাৱলীৰ বাবে আগতীয়াকৈ দৰমহা দিয়াৰ সিদ্ধান্ত। জীৱন্ত ৰাস পতা কমিটিলৈ 25,000 টকা ঘোষণা। প্ৰায় 2,000 ৰাস সমিতিয়ে লাভ কৰিব 25,000 টকা। ৰাস পাতিবলৈ প্ৰশাসনক দিব নালাগে অনুমতি মাচুল। ৰিলায়েন্সৰ সৈতে এম অ ইউ কৰিব ৰাজ্য চৰকাৰে। গ্ৰীণ অইল গ্ৰীণ এনাৰ্জিৰ বাবে ৰিলায়েন্সৰে এম অ ইউ। দেওবাৰে কেবিনেট বৈঠকৰ অন্তত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী। ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআইৰ ফলাফল। ফেব্ৰুৱাৰীত ঘোষণা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল। 10 মে'ত দিয়া হ'ব এডিআইৰ নিযুক্তি। প্ৰধানমন্ত্ৰীলৈ ধন্যবাদ সূচক পত্ৰ লিখা হ'ব। 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ ৰাজ্যত অনুষ্ঠিত হ'ব ভাষা গৌৰৱ সপ্তাহ। অসমীয়া ভাষা ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ বাবে আয়োজন কৰা হ'ব ভাষা গৌৰৱ সপ্তাহ। অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ কেবিনেটৰ সন্মান। ডি এছ পি পদ পালে অলিম্পিয়ান আৰ্চাৰ জয়ন্ত তালুকদাৰে। অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ হিমন্ত বিশ্ব শৰ্মা কেবিনেটে আগবঢ়ায় অসম আৰক্ষীৰ উপ আৰক্ষী অধীক্ষকৰ পদ। ৰাজ্য চৰকাৰৰ কেবিনেটত চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰীৰ বাবে ভাল খবৰ। এতিয়াৰ পৰা প্ৰতিগৰাকী চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰীৰ থাকিব পি এফৰ সুবিধা। দৰঙৰ 44টা কেন্দ্ৰত অনুষ্ঠিত হয় এডিআইৰ পৰীক্ষা। দেওবাৰে পিছবেলা 25টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা। মংগলদৈ নগৰপালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ সন্মুখত ব্যতিক্ৰমী দৃশ্য। এডিআইৰ পৰীক্ষা দিবলৈ আহি নিজৰ সামগ্ৰী লৈ বিপুৰত পৰা পৰীক্ষাৰ্থীসকলৰ পৰা মাত্ৰ 20 টকাৰ বিনিময়ত সামগ্ৰীসমূহ ৰখাৰ সুবিধা কৰি দিছে দম্পতীয়ে। কোলাত এমহীয়া শিশুলৈ এডিআইৰ পৰীক্ষা দিবলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী। মংগলদৈ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা গ'ল এই ব্যতিক্ৰমী দৃশ্য। আৰু শোণিতপুৰ জিলাৰ 86টা কেন্দ্ৰত দেওবাৰে আগবেলা অনুষ্ঠিত হৈছে এডিআইৰ পৰীক্ষা। দেওবাৰে চতুৰ্থ পৰ্যায়ৰ পৰীক্ষাত 41,111গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে। ইয়াৰ লগে লগে দ্ৰুত সংবাদৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।